অনুভৱ নাছিল প্ৰেমৰ তোমাক নেদেখালৈকে, তোমাৰ সান্নিধ্য নোপোৱালৈকে। বৰষুণ জোনাক ফাগুনৰ মাদকতা বুজা নাছিলোঁ। হেঁপাহবোৰো তেনেই সাধাৰণ আছিল। নাছিল ৰাতি উজাগৰে থকাৰ কথা। জীয়াই থাকিব লাগে আৰু সেইবাবেহে হয়তো জীয়াই আছিলোঁ। এতিয়া সপোন দেখোঁ তোমাক লৈ, দিঠকত তোমাৰ সান্নিধ্য বিচাৰোঁ। তাতকৈ ডাঙৰ কথাটো কি জানা? যেতিয়া তুমি নিজৰ কথা ভাবি নাথাকা, মই তেতিয়া তোমাৰ কথাকে ভাবি থাকোঁ আৰু অকলে অকলে মিচিকিয়াই হাঁহো পাৰ কৰা সময়বোৰ মনত পেলাই। ভাল লাগে তুমি হাঁহিলে, তুমি কথা ক'লে। সপোনবোৰো তেতিয়া দিঠক যেন লাগে। পাহৰি যাওঁ কোলাহলৰ শব্দ আৰু মনত এক এনাজৰী সদৃশ ভাৱ এটা লৈ দিঠকত তোমাক পোৱাৰ দুৰ্বাৰ হেঁপাহবোৰ জাগি উঠে। তুমি সদায় এনেদৰে থাকা, মোৰ সুবাস হৈ, মোৰ ভালপোৱা হৈ মোৰ বুকুৰ মাজত।